তো এনে আছে নিশ্চয় ভালে আছে বলক তেন্তে আজি ভিডিওটো আৰম্ভ কৰি পেলাম ভিডিওটো আৰম্ভ কৰাৰ আগতে বলক মোৰ স্পেচিয়েল মিউজিকটো মাৰি লওঁ নে কি কয় বলক তেন্তে ভিডিওটো আৰম্ভ কৰক গম চাব পাইছে কি ভিডিওটো আজি কিহৰ ওপৰত বলক তেন্তে এটা ভিডিওটো লৈ যোৱা পূৰ্বে এটা টিপছ এইটো চাই Guru pali pura diste mo gali pare sobe jare diske mor gut kete papa gali pare ha কিয় পাৰে জানো সৰু পোৱালিবোৰে তই যে গানৰ মাজত বেয়া মান মাত এইভাবে গালি পাৰে তই সৰু পোৱালিখিনিক দুখ দি লাভ নাই বুজিছ ৰাজবীৰ 2.0 তোকে কৈছো মই ভালকৈ শুনি লবি এইটো যদি ভিডিঅ' চাই আছ তই ভালকৈ শুন সৰু পোৱালি কেইটাক যে বেয়া কৰে আৰু নকওঁ যাতে তই বুজিলি মৰিবলে খুজিছিলো পিছফালে সাকসেছে আহি দিলে ধাপ্পা কি বোলে মৰিব ধৰিছিলে দেখিলে ন কি কৈছে তাৰপিছত কি হেন নমৰিল সাকসেছ হোৱাৰ কাৰণে ভাইটো কোনে সুধিছে এইবোৰ সুধিছে কোনে তো গানত ক'বলৈ মানে কিয় কৰি মানে বুজি নাপালো ৰে হয় আৰু সৰু পোৱালি যদি চাই এই কথাটো প্ৰভাৱ পৰিব গম পাওঁ ৰাজবীৰ 2.0 তোকে কৈছো আৰু শুন তই এনেকুৱা যাতে আৰু ৰেপ সং নবনাও বে মই তোক বাৰে কৈছো আৰু মাথাটো মোক কৈ পেলাই আজাৰ মাথা চেটেকলি কৰি নলবি বে বল তেন্তে আৰু এটা টিপ চাই লওক বলক মই আৰু ক'ব নোৱাৰিছো মানে চাই লওক ওকে জানিছিলো মানিছিলো বহুত কথা শুনিছিলো যিবোৰ কথা শুনি পেলাই পেন দিলে ধাক্কা মৰিবলে খুজিছিলো পিছফালে সাকসেছে আহি দিলে ধাপ্পা মৰমতে সুধি চালো কিবা কাবা সুধি পালো মৰম লগা হাঁহিটো দি ক'লে গ'ল গাপ্পা সৰু পোৱালিবোৰে দিষ্টে মোক গালি পাৰে চবে জাৰে দিষ্টে মোৰ গুট কেটে পাপ্পা জানিছিলো মানিছিলো বহুত কথা শুনিছিলো যিবোৰ কথা শুনি পেলাই পেন দিলে ধাক্কা মৰিবলে খুজিছিলো পিছফালে সাকসেছে আহি দিলে ধাপ্পা মৰমতে সুধি চালো কিবা কাবা সুধি পালো মৰম লগা হাঁহিটো দি ক'লে গ'ল গাপ্পা সৰু পোৱালিবোৰে দিষ্টে মোক গালি পাৰে চবে জানে দিষ্টে মোৰ গুট কেটে পাপ্পা ৰেপ গেমৰ পাপ্পা মোৰ ডিছ গেমৰ পাপ্পা হয় তই যদি বাহু বুলি মই কাটাপা হয় ৰেপ নম্বৰ বগা চাদত তই ফুলা ধাপ্পা হয় আজিকালি মোৰ কাণত থুক বেছি লাভ ভিডিঅ'টো আজি ইমানেই আছিলে ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব এণ্ড শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তাৰ কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব যিকোনো ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবৰ বাবে আজিলৈ ইমানেই